Hello everyone, welcome back to my YouTube channel. স্বাগতম জনাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ'লৈ। আজিৰ সানডেটোনো কেনেকৈ পাৰ কৰোঁ তাকে অলপ দেখাবলৈ চেষ্টা কৰিম। এয়া ৰাতিপুৱা চাহ পানী খাই এয়া পিঠাগুড়ি খুন্দিবলৈ লৈছোঁ মা আৰু মই। আমি পিঠাগুড়ি বা সান্দহগুড়ি এনেকৈয়ে খুন্দো, মিক্সিত নুখুন্দো। আজি সানডে যিহেতু বহুতো কাম আছে, মানে কাপোৰ ধুব লগা আছে। সানডে মানে ব্যস্ততা ভৰা এটা দিন আৰু। আৰু চাওকচোন সেইদিনা বতাহে আমাৰ কিমান অনিষ্ট কৰিছে। এয়া তামোল 4ডালকৈ তামোল ভাঙি পৰিছে আৰু এইডালটো ভাঙি একদম ওচৰৰ মানুহবোৰে সেই টিংপাতত যাই পৰিছে। এয়া ভাইটিয়ে কুঁহিয়াৰৰ ৰস আনিছিলে ভণ্টি আৰু মলৈ। এইখিনি অকণমান ফ্ৰিজত থৈ দিলোঁ। তাৰপিছত এয়া পুৰি ঘুগুনি অকণমান খাই ল'লোঁ। তাৰপিছত এয়া জলকীয়াখিনিৰ ঠাৰিবোৰ ভণ্টি আৰু মই গুচাই ল'লোঁ, কাৰণ জলকীয়া ঠাৰিৰ লগত থাকিলে সোনকালে বেয়া হৈ যায়। তাৰপিছত গা মূৰ ধুই আহি কুঁহিয়াৰৰ ৰসখিনি খালোঁ আৰু ইমান গৰমত কুঁহিয়াৰৰ ঠাণ্ডা ৰসখিনি খাই ইমান ভাল লাগিলে। বহুত ৰিফ্ৰেছ ফিল হয় ৱাটাৰমেলন বা কুঁহিয়াৰৰ ৰস এইবোৰ খালে। মই কথাবোৰ এনেকৈ ভইচ অভাৰ দিয়ে ক'বলৈ চেষ্টা কৰিছোঁ, কাৰণ মই ডাইৰেক্ট কেমেৰাত এনেকৈ কথা ক'বলৈ কমফৰ্টেবল নহয়, কাৰণ আগতে ইমান অভ্যাস নাই যিহেতু। পিছলৈ তেতিয়া যে পিঠাগুড়ি খুন্দিছিলোঁ, এয়া তেল পিঠা বনাম। আজি আবেলি মাৰ এখন আত্মসহায়ক গোটৰ মিটিং আছে, তো মায়ে ক'লে বিহুৰ বতৰ আহিছে যিহেতু তেল পিঠাই দিয়ে চাহ খুৱাম দিয়া। তো সেনেকৈ আজি তেল পিঠা বনাম। মই বেটাৰটো এয়া ৰেডি কৰি থৈ দিলোঁ। তাৰপিছত ইয়াতে অকণমান আটাও দিলোঁ। আটা বা চুজি দিলে পিঠাকেইখন ভাল হয়। তাৰপিছত মায়ে ইয়াতে অকণমান চেনি আৰু গাখীৰো দি দিলে। এনেকৈ মিক্সৰটো মিক্স কৰি লৈ থৈ দিম এতিয়া। পিছত আবেলিলৈ বনাম। আৰু সানডে যিহেতু মাংসটো থাকিব লাগিবই, এয়া মাংসৰ কাৰণে ৰেডি কৰি ল'লোঁ মই বস্তুখিনি। আজি তিল চিকেন বনাম বুলি ভাবিছোঁ। প্ৰথমতে তেলত অকণমান জিৰা ফুটাই লৈ এয়া পিঁয়াজখিনি ভাজি ল'ম ফাৰ্ষ্ট। পিঁয়াজখিনি ৰঙচুৱাকৈ ভজাৰ পিছত মাংসখিনি তাত দি দিলোঁ। মাংসখিনি এতিয়া ভালদৰে ভাজি ল'ম। তাৰপিছত মাংসখিনি অকণমান ভজা হোৱাৰ পাছত ইয়াতে আলু দি দিলোঁ। মাংসত আলুটোতো মেইন হয় না, আলু দিবই লাগিব। তাৰপিছত মাংস আৰু আলুখিনি ভালদৰে ভাজি ল'ম। পিছত নিমখটো দি দিলোঁ আন্দাজ অনুযায়ী, পিছত কম হ'লে আকৌ দি দিম আৰু। তাৰপিছত এয়া নহৰু আৰু পিঁয়াজৰ পেষ্টটো দি ল'লোঁ। পিঁয়াজখিনি আৰু নহৰুখিনি ভালদৰে মিক্স কৰি ল'ম। আৰু মই মাংসটো অকণমান চিম্পুলকৈয়ে বনাওঁ, মানে পেকেটৰ মছলা পাতি বেছি ইউজ নকৰোঁ। পেকেটৰ মছলা নিদিয়াকৈ বহুত ধুনীয়াকৈ মাংস বনাব পাৰি। তাৰপিছত এতিয়া ৰেচিপিটোৰ মেইন ইনগ্ৰেডিয়েণ্টছ তিলখিনি দি ল'ম। মাংসখিনি প্ৰায় ভজা হোৱাৰ পাছত তিলখিনি দি ল'ম। তিলখিনি দি আকৌ ভালদৰে ভাজিম। আপুনি মাংসটো যিমানে ভাজিব সিমানে ভাল লাগিব আৰু। মাংসখিনি ভজা হোৱাৰ পাছত ফাৰ্ষ্ট অকণমান পানী দি সিজিবলৈ দিম। এয়া পানীখিনি শুহি লোৱাৰ পাছত আকৌ অকণমান টাইম ভাজি ল'ম। তাৰপিছত যিমানটো পানী লাগে দি ল'লে হ'ল। এয়া পানীখিনি দি উতলিব দিম। তাৰপিছত মাংস ৰেডি। দেখিবলৈ মাংসখিনি যিমান ভাল হৈছিলে খাবলৈও সিমানে ভাল হৈছে। মই নিজে বনাই নিজে তাৰিফ কৰিলোঁ, কিন্তু সঁচাকৈ ভাল হৈছিলে। আৰু এনেও মই তিল দি খাই ভাল পাওঁ মাংস। তাৰপিছত ভাত পানী খাই এয়া অকণমান বাহিৰতে বহি ল'লোঁ, বতাহ মেলি আছিলে।
তাৰপিছত অকণমান পিছতে তেল পিঠা বনাবলৈ ধৰিলোঁ। ছানডেটো ভাবোঁ যিমানেই ভাবোঁ ৰেষ্ট ল'ম বুলি, পিছত ছানডে বেছিহে কাম ওলায়। একো নাই, কামটো কৰিব লাগিব কাৰণ ঘৰত নাথাকোৱে যিহেতু। তাৰপিছত এয়া পিঠা বনাই থাকোঁতে ভণ্টিয়ে অকণমান ৰেকৰ্ড কৰি দিলে আৰু পাকঘৰটো লেতেৰা হৈ আছে, তো ইগন'ৰ কৰিব। এনেও দুখীয়া মানুহ যিহেতু পাকঘৰ ইমান ভাল নহয় আৰু আমাৰ। ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেতিয়াহ'লে আজিলৈ বাই। পুনৰ এটা নতুন ভিডিঅ'ত লগ পাম। আপোনালোকৰ মৰম